যোৱাকালি আমাৰ ডাবলঙত আমি যি ড্ৰাগছ ভিডিঅ' অভিযান চলাইছিলোঁ, তাতো আমি কিছুমান ব্ৰাউন চুগাৰ জব্দ কৰিবলৈ সক্ষম হৈছিলোঁ। আৰু এই সংক্ৰান্তে আমি এগৰাকী মহিলাক আটক কৰিছিলোঁ। আৰু যিজন মেইন একিউজ আছিলে আখৰুল, তেওঁ কালি পলাই গৈছিলে, কিন্তু আজি তেওঁক আমি কৰায়ত্ব কৰোঁ আৰু ইতিমধ্যে তেওঁক আমি গ্ৰেপ্তাৰ কৰিছোঁ। তেওঁৰ লগতে আৰু কিবা আৰু ড্ৰাগছ আপোনালোকে পাইছে নেকি বৰ্তমান? আৰু এতিয়ালৈকে পোৱা নাই, আমি তদন্ত অব্যাহত ৰাখিছোঁ। এই আখৰুল সম্পূৰ্ণ নামটো কি তেওঁ? তেওঁ শামসুল হক ওরফে আখরুল। আর তেওঁ আগতেও বিভিন্ন অপরাধমূলক কার্যকলাপত জড়িত আছে। ড্রাগস মাফিয়া নেকি তেখেত? ড্রাগসের কারবার এটা করেছে, আগতে বিভিন্ন কেস আছে, তেওঁৰ ওপৰত অপরাধমূলক কেস, ডকাইতি কেস আছে। লঙ্কা জব্দ করবলে সক্ষম, আটক করেছিল।